কার স্মার্ট মিটারৰ অত্যাধিক বিলে জলা কলা খুৱাইছে সৰ্বসাধাৰণ ৰাইজক তাৰ বিৰোধিতাৰে ইতিমধ্যে ৰাজ্যৰ ভিন্ন প্ৰান্তত প্ৰতিবাদ অব্যাহত আছে এবাৰ গোলাঘাটত হাতে হাতে স্মার্ট মিটাৰ লৈ উলাই আহিছে সাধাৰণ জনতা এপিডিসিএলৰ কাৰ্যালয়ৰ সন্মুখত প্ৰতিবাদ কৰিছে এই মুহূৰ্তত আমি বিস্তৃত খবৰ আপোনালোকক জনাবলৈ চেষ্টা কৰিম আমি জনাই আছো পুনৰ ৰাজ্যত স্মার্ট মিটাৰ বিৰোধী প্ৰতিবাদ স্মার্ট মিটার বিরোধিতার পুনের রাজ্যত প্রতিবাদ সাব্যস্ত করা দেখি পাওয়া গেছে শ জনতাই এবার হাতে হাতে স্মার্ট মিটার লৈ উলাই আহিছে রাইজ এপিডিসিএলর কার্যালয়ের সম্মুখত রাইজে প্রতিবাদ সাব্যস্ত করেছে গোলাঘাটত কে এম এস এসর উদ্যোগত রাইজর এই প্রতিবাদ গোলাঘাটত কৃষক মুক্তি সংগ্রাম সমিতির উদ্যোগত এই প্রতিবাদ আর কৃষক মুক্তি সংগ্রাম সমিতির বিদ্যুৎ শইকীয়াৰ নেতৃত্বত এই প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা দেখিবলৈ পোৱা গৈছে স্মার্ট মিটাৰ অতিমাত্ৰা বিলে হাৰাশাস্তি কৰিছে সাধাৰণ জনতাক দীৰ্ঘদিনে ৰাইজে এই স্মার্ট মিটাৰ বন্ধ কৰিবলৈ বা স্মার্ট মিটাৰ বিৰোধিতাৰে প্ৰতিবাদ সাব্যস্ত কৰি আহিছে বৰ্তমানলৈকে অব্যাহত এই প্ৰতিবাদ আমি দৃশ্য দেখুৱাম এই মুহূৰ্তত স্মার্ট মিটাৰ বিৰোধিতাৰে আচলতে কেনেধৰণে প্ৰতিবাদ সাব্যস্ত কৰা হৈছে হাতে হাতে স্মার্ট মিটাৰ লৈ ওলাই আহিছে সৰ্বসাধাৰণ জনতা কেতিয়াবা যদি এপিডিসিএলৰ কাৰ্যালয়ৰ সন্মুখত শৰাই তামোল পাণেৰে স্মার্ট মিটাৰ উভতাই দিব আহিছে সাধাৰণ ৰাইজে কেতিয়াবা আকৌ এনেধৰণে হাতে হাতে স্মার্ট মিটাৰ লৈ প্ৰতিবাদ কৰাও দেখিবলৈ পোৱা গৈছে আৰু ক'ৰবাত ক'ৰবাত আকৌ নদীত উটুৱাই দিছে কুঠাৰেৰে কাটিছে স্মার্ট মিটাৰ আৰু যিহেতু দেখিবলৈ পোৱা গৈছিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মায়ো স্মার্ট মিটাৰক লৈ বিভিন্ন সময়ছোৱাত বহু মন্তব্য কৰে যে পূৰ্বৰ বৰ্ষৰ এই মাহৰ এই বিলৰ লগত এই চলিত বৰ্ষৰ মাহৰ বিলখনক লৈ তুলনা কৰি চাবলৈ কয় মুখ্যমন্ত্ৰীগৰাকীয়ে তাৰ পিছতো কিন্তু কোনো ধৰণৰ বিলৰ তাৰতম্য ঘটা দেখা নাপায় বহু ৰাইজে আচলতে এনেধৰণে জাতীয় দল সংগঠনৰ নেতৃত্বত প্ৰতিবাদ সাব্যস্ত কৰিয়ে আছে এয়া আমি দেখুৱাই আছো গোলাঘাটৰ দৃশ্য গোলাঘাটত এনেধৰণে প্ৰতিবাদ মুখৰ পৰিস্থিতি আপোনালোকে দেখিছে স্ক্ৰীণত এপিডিসিএলৰ কাৰ্যালয়ৰ সন্মুখত এনেধৰণে প্ৰতিবাদ সাব্যস্ত কৰিছে সাধাৰণ জনতাই কৃষক মুক্তি সংগ্ৰাম সমিতিৰ নেতৃত্বত এই প্ৰতিবাদী কাৰ্যসূচীৰ হাতে হাতে এনেধৰণে পুৰুষ মহিলা সকলোৱে এনেধৰণে হাতে হাতে স্মার্ট মিটাৰ লৈ ওলাই আহিছে স্মার্ট মিটাৰ উভতাই দিব আহিছে আৰু দৃশ্য আমি দেখুৱাই আছো কেৱল উজনি বুলিয়ে নহয় সমগ্ৰ ৰাজ্যতে আচলতে এনেধৰণে স্মার্ট মিটাৰৰ অত্যাধিক বিলে হাৰাশাস্তি কৰিছে সাধাৰণ জনতা কেতিয়াবা যদি বঙাইগাঁৱৰ পৰা এনেধৰণে আমি বাতৰি সম্প্ৰচাৰ কৰোঁ বঙাইগাঁৱৰ পৰা এনেধৰণে প্ৰতিবাদ সাব্যস্ত কৰে সাধাৰণ ৰাইজে বহু লোকে দেখিবলৈ পোৱা গৈছিল যে স্মার্ট মিটাৰবোৰ হাতে হাতে লৈ ওলাই আহিছিল ৰাজপথলৈ স্মার্ট মিটাৰ আমাক নালাগে স্মার্ট মিটাৰ উভতাই লওক এনেধৰণে এপিডিসিএলৰ কাৰ্যালয়ৰ সন্মুখত প্ৰতিবাদ কৰে ভিন ভিন জিলাত ৰাইজে এয়া আমি গোলাঘাটৰ দৃশ্য দেখুৱাই আছো গোলাঘাটত কে এম এছ এছৰ উদ্যোগত এনেধৰণে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে সাধাৰণ জনতাই